হাই ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ লগত মটৰৰ পকৰী ৰেচিপি শ্বেয়াৰ কৰিব বিচাৰিছোঁ খাবলৈ খুবেই ভাল হয় আপোনালোকে মই যেনেকৈ কৈছোঁ তেনেকৈ বনাই খাই চাব খুব ভাল পাব মটৰৰ পকৰি বনাবৰ কাৰণে মই আধা বাতি কেঁচা মটৰ লৈছোঁ মটৰৰ পৰিমাণটো আপোনালোকে বেছি বা কমকৈ ল'ব পাৰে এয়া চাৰি টুকুৰ সৰু সৰু আদা কাটি দিছোঁ এতিয়া মটৰখিনি মই এটা মিক্সাৰ জাৰত অকণমান গুড়ি কৰি ল'ম কিন্তু বহুত বেছি পেষ্ট বনাই নিদিওঁ অকণমান গুড়ি হ'ব লাগিব এয়া চাওকচোন বহুত বেছি গুড়ি হৈ যাব দিয়া নাই এতিয়া এটা বাউল লৈছোঁ আৰু বাউলটোত মই একাপ ময়দা দিছোঁ আপোনালোকে ময়দাৰ সলনি আটাও ব্যৱহাৰ কৰিব পাৰে আৰু ইয়াত ডাঙৰ চামুচেৰে দুচামুচ মই চাউলৰ গুড়ি দিম চাউলৰ গুড়ি দিলে পকৰিবিলাক বৰ ধুনীয়া ক্ৰিস্পি হয় যদি আপোনালোকৰ লগত চাউলৰ গুড়ি নাথাকে অকণমান চাউল তিয়াই থৈ মিক্সিত পেষ্ট বনাইও ইয়াতে দি দিব পাৰে এতিয়া ইয়াতে মটৰৰ যিখিনি আমি অকণমান গুড়ি কৰি লৈছিলোঁ সেইখিনি দি দিলোঁ আৰু অকণমান ধনিয়াৰ পাত সৰু সৰুকৈ কাটি দি দিছোঁ এইখিনিতে আপোনালোকক ক'ব বিচাৰিছোঁ ইয়াতে আপোনালোকে কেঁচা জলকীয়াও সৰু সৰুকৈ কাটি দিব পাৰে মই জলকীয়া দিয়া নাই এয়া সোৱাদ অনুসৰি নিমখ দিলোঁ অকণমান ইয়াত হালধিৰ গুড়ি দিছোঁ একেবাৰে কমকৈ দিব এয়া আধা চামুচ ৰেড চিলি পাউদাৰ দিছোঁ আধা চামুচ ধনিয়াৰ গুড়ি দিছোঁ আধা চামুচ জিৰাৰ গুড়ি দিছোঁ আটাইখিনি এতিয়া ভালকৈ মিলাই ল'ম এইখিনিতে আপোনালোকক অনুৰোধ কৰিছোঁ যদি মোৰ নতুন ভিডিঅ'বোৰ চাব বিচাৰে তেনেহ'লে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকণটো ক্লিক কৰি থ'ব এতিয়া ইয়াতে ঠাণ্ডা পানী অকণমান অকণমান দি আছোঁ আৰু মিলাই আছোঁ একেবাৰতে বহু বেছি দি নিদিব আৰু বহুত বেছি ঢিলা হ'ব নালাগে তেতিয়া পকৰিকেইটা ক্ৰিস্পি নহ'ব আৰু ফুলি নাহিব এয়া দেখিছেনে কনচিষ্টেঞ্চিটো একাপৰ অকণমান কম পানীৰ প্ৰয়োজন হৈছিল একাপ ময়দাৰ কাৰণে তেনেকৈ আপোনালোকে পানীটো দি দিব এয়া আপোনালোকক মই ওচৰৰ পৰা দেখি দেখুৱাইছোঁ কিমানখিনি মই ডাঠ কৰিলোঁ আপোনালোকে এনেকুৱা ডাঠ কৰিব তেতিয়া পকৰীকেইটা খুব ধুনীয়া ক্ৰিস্পি আৰু ফুলি উঠিব এতিয়া ইয়াত মই ওৱান পিচ বেকিং চ'ডা দিছোঁ একেবাৰে কমকৈ দিব বেকিং চ'ডাটো আৰু চ'ডাখিনিও ইয়াৰ লগত খানি ল'লোঁ আৰু এইখিনি মই পাঁচ মিনিটৰ কাৰণে ৰাখি থ'ম পাঁচ মিনিট হৈ গ'ল এতিয়া মই পকৰি বনাবৰ কাৰণে ষ্টাৰ্ট কৰিম তাৰ আগতে অকণমান এইখিনি আকৌ এবাৰ এনেকৈ খানি লৈছোঁ মই হাতেৰেই পকৰীবোৰৰ ছেপ দিম সেয়েহে মই হাতখন অকণমান পানীত এনেকৈ ডুবাই লৈছোঁ অকণমান পানী লগাই ল'লে পকৰী বনোৱাৰ সময়ত বহুত বেছি অসুবিধা নহয় যিকোনো পকৰী বনোৱাৰ সময়ত অইলটো ভালকৈ গৰম কৰি ল'ব লাগে ঠাণ্ডা অইলত দিলে পকৰীবোৰ ভালকৈ ফুলি নুঠে অইলটো ভালকৈ গৰম কৰি ল'ব আৰু মিডিয়াম ফ্লেমত ৰাখিয়েই পকৰীবোৰ দিব মিডিয়াম টু হাই ফ্লেমৰ মাজত ৰাখি পকৰীবোৰ দিব লাগে যেতিয়া পকৰীকেইটা ফুলি আহিব তেতিয়া মিডিয়াম টু ল' ফ্লেমৰ মাজত পকৰী কেইটা ৰাখি ভালকৈ ফ্ৰাই কৰিব লাগে তেতিয়া ওপৰখন বৰ ধুনীয়া ক্ৰিস্পি হয় এতিয়া অইলটো গৰম হৈছে আৰু মই এনেকৈ আটাইকেইটা পকৰি দি দিম যিমানখিনি পকৰি মই এবাৰত এবাৰৰ জোখত বনাব পাৰোঁ আটাইকেইটা দি দিম আৰু জুইটো এতিয়া মিডিয়াম ফ্লেমতে ৰাখিছোঁ আৰু আটাইকেইটা পকৰি দিয়াৰ পিছত মই জুইটো কমাই দি ভালকৈ ভাজিম পকৰি বনোৱাৰ সময়ত জুইটো একেবাৰে কমকৈ দিব যেতিয়া পকৰীকেইটা ফুলি আহিব নহ'লে ওপৰখন ক্ৰিস্পি নহ'ব সেয়েহে এতিয়া আটাইকেইটা পকৰি দিয়া হৈ গ'ল আৰু মই জুইটো একেবাৰে কমাই দিছোঁ আৰু আটাইকেইটা এনেকৈ এবাৰ ওলোটাই দিছোঁ এইখিনি সময়তেই পকৰীকেইটা ক্ৰিস্পি হোৱাটো নিৰ্ভৰ কৰে এইখিনি সময়ত জুইটো একেবাৰে কমকৈ ৰাখি এনেকৈ পকৰীকেইটা কৃষ্পি নোহোৱালৈ ভাজি থাকিব যদি আপোনালোকে জুইটো বঢ়াই ৰাখে তেতিয়া অতি সোনকালে জ্বলি যাব সেয়েহে আপোনালোকে একেবাৰে কমকৈ যেতিয়া পকৰীটো ফুলি আহিব কমাই দিব আৰু ভাজি থাকিব তেতিয়াই যিকোনো পকৰী আপোনালোকৰ খুব ধুনীয়া কৃষ্পি হ'ব আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে পুনৰ এটা নতুন ৰেচিপিৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ ধন্যবাদ